জুনমণি ৰাভাৰ সকাম পাতিবলৈ পইচা নাই জুনমণি ৰাভাৰ ঘৰত। সঁচাকৈ এইটো এটা অতি দুখজনক খবৰ। আৰ্থিক দৈন্যতাত ভুগিছে মৃত জুনমণি ৰাভাৰ মাতৃ আৰু ভাতৃ। অহা 14 জুনৰ দিনা প্ৰয়াত জুনমণি ৰাভাৰ মাহেকীয়া শ্ৰদ্ধানুষ্ঠান পাতিবলৈকো হাজাৰবাৰ ভাবিবলগীয়া হৈছে জুনমণিৰ নিথৰুৱা মাতৃ আৰু ভাতৃয়ে। চৰকাৰেও বৰ্তমানলৈকে কোনো ধৰণৰ সহায়ৰ হাত আগবঢ়োৱা নাই জুনমণি ৰাভাৰ ঘৰখনলৈ। সেয়েহে বৰ্তমান সকলো ৰাইজৰ পৰা সহায় বিচাৰিছে জুনমণিৰ পৰিয়ালে। আনহাতে ৰাইটাৰ আৰু ফিলছফাৰ সত্যৰঞ্জন বৰাই এক ফেচবুক পোষ্টত লিখিছে যে আৰ্থিক দৈন্যতাত মৃত জুনমণি ৰাভাৰ মাতৃ ভাতৃ, পাৰে যদি অকণমান সহায় কৰক। আজি জুনমণি থকা হ'লে এইদৰে হয়তো ৰাইজৰ সহায় ভিক্ষা কৰিব নালাগিল হয়। কৰুণাচন্দ্ৰ ৰাভা জুনমণিৰ ককায়েক সাংঘাতিক ধৰণে ৰোগীয়া, চিকিৎসা দূৰৰে কথা। অহা 14 জুনৰ দিনা প্ৰয়াত জুনমণিৰ মাহেকীয়া শ্ৰদ্ধানুষ্ঠান পাতিবলৈকো হাজাৰবাৰ ভাবিবলগীয়া হৈছে নিথৰুৱা মাতৃ আৰু শয্যাশায়ী ভাতৃয়ে। বাকী সিদ্ধান্ত অসমৰ। একো কৰিব নোৱাৰিলেও অন্ততঃ এই বাৰ্তা সকলোৱে পাব পৰাকৈ শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। বেংকৰ সবিশেষ তলত উল্লেখ কৰা হ'ল কৰুণা ৰাভাৰ ফোন নম্বৰ দিয়া হৈছে, প্ৰয়োজনত কথা পাতি ল'ব। চ' আপোনালোকেও যদি পাৰে তেনেহ'লে সহায় কৰিব জুনমণি ৰাভাৰ পৰিয়ালক। ভিডিঅ'টোত আৰু ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দিয়া আছে জুনমণি ৰাভাৰ ভাতৃৰ বেংকৰ একাউণ্ট নম্বৰসহ ফোন নম্বৰ।